এই মুহূৰ্তত সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ। পুনৰ আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। স্কুল কলেজ খোলাৰ সম্পৰ্কত শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ ঘোষণা। ৰাজ্যিক কেবিনেটে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। স্কুল কলেজ খোলাৰ SOP সম্পৰ্কত আহিছে গুৰুত্বপূৰ্ণ খবৰ। সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ ব্ৰাইছ স্বাগতম জনাইছোঁ। প্ৰথমে জনাব বিচাৰিছোঁ এক বিগ ব্ৰেকিং নিউজ। আহি আছে কোভিডৰ ভয়ংকৰ সংক্ৰমণ। 1 ছেপ্টেম্বৰৰ পৰা নহয় সম্পূৰ্ণ আনলক। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ইতিমধ্যে ঘোষণা কৰিছে। ইয়াৰ পিছতে কেবিনেটৰ বৈঠক অনুষ্ঠিত হৈছে আৰু শিক্ষামন্ত্ৰীয়ে সংবাদমেলৰ মাধ্যমেৰে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। 1 ছেপ্টেম্বৰৰ পৰা খোলা নহয় ৰাজ্যৰ স্কুলসমূহ। আজি ৰাজ্য চৰকাৰ আৰু কেবিনেটৰ বৈঠকত আগন্তুক 1 ছেপ্টেম্বৰৰ পৰা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ খুলি দিয়াৰ সিদ্ধান্তৰ ওপৰত আলোচনা কৰা হৈছে। শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে সংবাদমেল সম্বোধন কৰি এই সম্পৰ্কে সদৰি কৰিছে। ৰাজ্যিক কেবিনেটৰ সিদ্ধান্ত মৰ্মে ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা কেৱল উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষ, স্নাতকৰ চূড়ান্ত বৰ্ষ আৰু স্নাতকোত্তৰ চূড়ান্ত বৰ্ষৰ শ্ৰেণীসমূহ আৰম্ভ হ'ব। শিক্ষাৰ্থী আৰু শিক্ষকসকলে এই ক্ষেত্ৰত কোভিড ভেকচিন গ্ৰহণ কৰিব লাগিব বুলি শিক্ষামন্ত্ৰী পেগুৱে উল্লেখ কৰে। ইয়াৰ বাবে 18 বছৰৰ ঊৰ্ধৰ সকলো শিক্ষাৰ্থীকে কাইলৈৰ পৰা ৰাজ্য চৰকাৰে ভেকচিন দিয়াৰ ব্যৱস্থা কৰিছে আৰু ইয়াৰ বাবে 5 ছেপ্টেম্বৰৰ পূৰ্বে সকলোৱে ভেকচিন ল'বৰ বাবে জনাইছে। ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰাবাস আৰু ছাত্ৰীনিবাসসমূহো ছেপ্টেম্বৰ মাহৰ পৰা খুলি দিয়া হ'ব। কিন্তু ইয়াৰ বাবে ছাত্ৰাবাস আৰু ছাত্ৰীনিবাসৰ সকলো ছাত্ৰ-ছাত্ৰীয়ে দুটাকৈ কোভিড ভেকচিন লোৱাটো হ'ব বাধ্যতামূলক।